এই জনি খাম এই জনি। হে গাইজ, গুড মর্নিং। মোৰ নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো আজি মই ক'লে গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো আগলৈ চাই গৈ থাকক। তো মই মোৰ লগৰজনী ঘৰলৈ আহি পালোঁ। আহি পাই আমি এতিয়া কি কৰিম জানেনে? বলকচোন দেখুৱাম। আহি পায়ে মোৰ লগৰজনী এয়া জুই উঠাই লৈছে আৰু এইজনী বাচন ধুই আছে। আচলতে এতিয়া আমি কি খাম জানেনে? এইজনী খাম। এইজনী হৈছে কয়লাৰ পুৰা। ইয়াৰ 3 কেজিমান হ'ব। আজি ফাৰ্ষ্ট টাইম কুকুৰা মাৰিছোঁ আৰু এয়া হৈছে কুকুৰাজনীক চফা কৰিবলৈ পানী গৰম কৰি লৈছোঁ আৰু এয়া হৈ গ'ল কুকুৰাজনী লেংটি হৈ গ'ল। তো বহুত গধুৰ আছে কুকুৰাজনী, ইমান তেল। অ' মাই গড, চাওকচোন ইয়াত ডিম আছে। ডিম দিব লৈছিলে হ'বলা, ইমান মাংস ওলাইছে, এক গামলা হৈ গ'ল মাংস। এয়া ঔটেঙা আচাৰ বনাবৰ কাৰণে বগৰী আৰু জলপাই। তো মই যাৰ ঘৰত আহিছোঁ মানে মোৰ লগৰজনী, সি মানে ঘৰতে আচাৰ বনাই কি কি আচাৰ বনাইছে ইয়াকে সুধি লওঁচোন। কি কি আচাৰ বনা তুমি কৈ দিয়া? মইতো ঘৰতে চব আচাৰ বনাওঁ, আমলখি, জলফাই, বগৰী, তেতেলি, তাৰপাছত আৰু কি আছিলে, অমৰা, এনেকে গোটেইখিনি আৰু যি পায় ছিজন ৱাইজ। তো চাই ল'ম আমি আচাৰটো, চাওঁচোন কি কি আচাৰ বনোৱা হৈছে। এয়া কি কি হয়? এইটো জলকীয়া আচাৰ হয়। অঁ, তাৰপিছত বগৰী আচাৰ, এইটো বগৰী আচাৰ 1 বাল্টি, এইটো আৰু এইটো ঔটেঙা আচাৰ, ঔটেঙা আচাৰ কৈছে, এইটো কৰ্দৈ, এইটো কৰ্দৈ আচাৰ, আৰু এয়া হৈছে জলপাই আচাৰ, এইটো এইটো কৰ্দৈ আচাৰ হৈ, আৰু ইয়াত আছে এইটো নেমু আচাৰ, আৰু ইয়াতো আছে এইটো বগৰী আচাৰ। এইবোৰ হ'ল মিঠা বগৰী আচাৰ। এয়া হৈছে এয়া তেতেলী হয়। তো আপোনালোকে লাগিলে অৰ্ডাৰ কৰিব পাৰে, তাৰপিছত কণ্টেক্ট নাম্বাৰটো মই দি দিম। আৰু এনেকুৱা বটলতো পাব। এইবোৰ কিমান হয়? এইবোৰ 100 ৰুপিজ আৰু কম, কমকৈও পেক কৰা আছে 20 ৰুপিজ। এনেকুৱা পেকেটো পেকেটতো পাব আপোনালোকে 20 ৰুপিজ হয়। তো আৰু ইয়াতো পাব, এয়া এইকেইটা হৈছে 50 ৰুপিজ। তো আপোনালোকে কেনেকুৱা আচাৰ লাগে তাৰ আপুনি ফোন কৰি জনাব, তেতিয়া এয়া বৰষা হয়, তো সি আপোনালোকক ফোনত কথা পাতি পিনি দি দিব। ঘৰত আহি পাই আইচাৰ কাৰণে 2টা ডিম বইল কৰি লৈছোঁ। আজি পাতত দি মাছ খাম বুলি ভাবিছোঁ, এইকাৰণে মোৱা মাছ আনি ল'লোঁ আৰু ভালকৈ চফা কৰি মেলি ইয়াতে মই নিমখ, হালধি, ধনিয়া এইখিনি মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পাছত আকৌ জলকীয়া কেইটামান দি লৈছোঁ। ইয়াতে পিঁয়াজ কাটি থোৱা আছিলে, এইটুকু দি লৈছোঁ, এড কৰা হৈছে, আৰু আদা নহৰু খুন্দা আছিলে, এইটুকু ভালদৰে মিক্স কৰি লৈছোঁ। আৰু ইয়াতে পানী মই যিহেতু আইচাৰ কাৰণে ডিম বইল কৰি ৰাখি দিছিলোঁ, এইটো পানীৰ পৰাই মই এয়া জাকি, সৰু জাকি একটা দি মেলি পানীতে মানে কুকাৰতে মই বইল কৰিম। আজি পাতত দি পিনি খাম। এনেকৈ মোৰ পাতত দিয়া মাছ ৰেডি হৈ গ'ল। আৰু মোৰ দৰে এনেকৈ কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে নিশ্চয় জনাবলৈ নাপাহৰিব।
Bye bye.